আসামে যাব পাৰিছে, নতুন এটা ইউটিউব চেনেল, নতুন নতুন কাম কৰিবলৈ চেষ্টা কৰিছে, ভাল ভাল। মোৰ আপোনাক শুভকামনা থাকিল, সকলোৱে চাব ফ্ৰিজি আছে আৰু ভাল হ'ব বুলি আশা কৰিছোঁ, সকলোৱে ভাল পাব। পৰীক্ষাত কিমান নম্বৰ পালা বাবু ভাত খালা খালা তুমি মেছেজ কৰা তো মোক বাবু ভাত খালা নেকি বুলি তুমি এইবুলি কোৱা বাবু ভাত খালা নেকি কৈ থাকা বাবু ভাত খেলা কি বুলি কৰা জানা বাবু ভাত খালা হায়াতা দিয়া তুমি পুটুককে ধৰি ল'লা কৰাতো তুমি মোক বাবু ভাত খালানে বুলি আচলতে ভাত নাখাম বুলি ভাবিছিলোঁ, কিন্তু এই ফেচবুকত যিবিলাক চলি আছে আৰু ৰুক্মিণীও আহি পালে, ৰুক্মিণী মানুহে ভাল পালে, ভাত খাই দিওঁ বুলি ভাবিছোঁ। এইবিলাক আছে মাছ পাক নাপাওঁ, মাংসৰে ভাত খাম। আমাৰ গোটেইবিলাক বিক্ৰী কৰিবলৈ মানুহে মাংস আনিছে, ত' মাংসৰে ভাত খাম আজি, ত' ভাত খাই দিলোঁ, বেছি চিন্তা কৰি নাথাকিব। আপোনালোকো ভাত খাওক। যদি ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিব। গাইজ প্লিজ আমাৰ চেনেলত লাইক আৰু ছাবস্ক্ৰাইব কমেণ্ট কৰিব। আপোনালোকৰ কাৰণে আৰু নতুন নতুন ভিডিঅ' আনিছোঁ আৰু
হ্যালো গাইজ, গুৱাহাটীত এটা নতুনকৈ কে বি ফটোগ্ৰাফাৰ ওলাইছে। আপোনালোকে যদি বিয়াৰ কথা ভাবিছে, ৱেডিং পাৰ্টি, এনে ফটো শ্বুটৰ কাৰণে আপোনালোকে তেওঁলোকৰ লগত কণ্টেক্ট কৰিব পাৰে। তেওঁলোকৰ নাম্বাৰটো আমাৰ তলত দিয়া হ'ল, আপোনালোকে কণ্টেক্ট কৰি ল'ব।